নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হৈ শ্যামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে টেকনিকেল চেনেল শ্যামন্ত বৰুৱা। আজি কৰিব গৈ আছোঁ আৰু এটা প্ৰডাক্টৰ আনবক্সিং। তেতিয়াহ'লে পলম নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰথমতে প্ৰডাক্টটো এবাৰ দেখুৱাই দিব ওলাইছোঁ। এমাজনৰ পৰা আহিছে হাৰ্বেল মস্কুইটো ৰিপেলেণ্ট। এইটো লিকুইড হয়, মহৰ ধূপ, আৰু এইটোৰ দাম এমাজনত 504 rupees আৰু MRP বহুত বেছি। তেতিয়াহ'লে বলক গ্ৰেট ডাবল পেকিং। সাধাৰণতে এনেকুৱা দেখা নাযায়, কিন্তু ইয়াত তেওঁলোকে যথেষ্ট যত্ন লৈছে। পেকিঙৰ ভিতৰত আৰু এটা পেকিং আছে। অতি উত্তম বুজিছে। এইটোৰ ভিতৰত ইয়াৰ এখন বিল আৰু product ছটা মহৰ ধূপ। এইটো সম্পূৰ্ণ হাৰ্বেল হয়, 3 in 1। আৰু যদি মন কৰে ইয়াৰ পিছফালে দামটো লিখা আছে। দামটো হ'ল 84 টকা এটাত। গতিকে ইয়াত 6টা আছে। বন্ধুসকল, এইটো আছিল আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব। মোৰ বাকীকেইটা চেনেল ভিজিট কৰিব, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে কমেণ্টৰ জৰিয়তে জনাবচোন এই ভিডিঅ'টো কেনে লাগিল। আজিলৈ আহোঁ। জয় অসম, শুভৰাত্ৰি।